ইউ এছ টি এমৰ স্বত্বাধিকাৰ যেতিয়াই মহবুল হক ডাঙৰীয়া মুকলি আকাশৰ তললৈ ওলাই আহিলে তেতিয়াই আমাৰ মামাৰ মাথাই কাম নকৰা হ'ল আৰু তাৰ ফলশ্ৰুতিত কি কৰিছে জানেনে আজি এজন সাংবাদিকক মানে সকলোকে স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'ৰ মাজলৈ আৰু আজিৰ ভিডিঅ'টো থামলেনখন দেখি নিশ্চয় গম পাইছে নহয়নে একদম নাচোত নাভূত কিছু কাণ্ড আৰু মামায়ে মানে কি কৰিছে নিজেই তেওঁ গম নাপায় আজি আমাৰ জাতীয় পৰিষদৰ ভাতৃ সংগঠন তেওঁলোকে কি কৰিছিলে এপেক্স বেংকৰ দুৰ্নীতিৰ ওপৰত মানে প্ৰতিবাদ কৰিছিলে আৰু সেই প্ৰতিবাদত কছ কাৰেণ্টে গৈছিলে তাত নিউজ কৰিবলৈকে আৰু সেই নিউজ কৰা যেতিয়াই মানে তেওঁলোকৰ প্ৰতিনিধিক প্ৰশ্ন কৰিলে আৰু প্ৰশ্ন কৰাৰ লগে লগে তেওঁক কি কৰিলে পাণবজাৰ থানালৈ মাটি পঠিয়ালে আৰু পাণবজাৰ থানাত মই জনালৈকে তেওঁক আৱদ্ধ কৰি ৰাখিছে তেনেহ'লে চাওকচোন তেওঁ সত্যৰ মুখামুখি হ'ব নোৱাৰি পেলাই তেওঁ কেনেকুৱা কিছুমান ঘৃণনীয় কাৰ্য কৰিবলৈ আগবাঢ়ি গৈছে আৰু তাৰে মই দুটামান ক্লিপ আপোনালোকক নিদিয়াকৈ নাথাকোঁ সম্পূৰ্ণৰূপে লুইনজ্যোতি গগৈয়ে সকলোখিনি বিশ্লেষণ কৰি কৈ আছে ক'ত কেনেকৈ কি হৈছে কিন্তু সঁচাকৈ দেই ভিডিঅ'টো দেখাৰ আগত মানে মই এটা কথা আপোনালোকক দেখোৱাৰ আগত এটা কথাই ক'ব বিচাৰোঁ ইমান দুৰ্নীতি অন্যায় অবিচাৰ মানে কিমান কি ক'ব আৰু তাৰ লগে লগে কি কৰিছা হাই ক'ৰ্টৰ মানে উকিলসকলে প্ৰতিবাদত নামিছে আৰু সেয়ে কি কিহৰ কাৰণে জানেনে হাই ক'ৰ্টখন বোলে এতিয়া কি কৰিব উত্তৰ গুৱাহাটীলৈ স্থানান্তৰ কৰিব আৰু অকল হাই কৰ্টখনে নহয় তাৰ লগে লগে নিব ফেঞ্চি বজাৰ কিন্তু ফেঞ্চি বজাৰ ব্যৱসায়ীসকলে বহুত প্ৰতিবাদ কৰিছে আৰু কি হয় সেইটো ভগৱান জানে আৰু আমাৰতো মামাই মেনেজ কৰাত নাম্বাৰ ওৱানেই গতিকে এইবিলাক সাতে পাছে বাৰ কৰি পেলাই তেওঁ মাথাই কাম নকৰা হৈছে নকৰাৰ ফলতে মানে তেওঁ এইটো সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে আৰু আপোনালোকে ক'ৰবাত শুনিছিলেনে যে উকিল সন্থাই কেতিয়াবা প্ৰতিবাদত নামিব লাগিব কিমান বছৰ তৰুণ গগৈয়ে হওক বা প্ৰফুল্ল মহন্তৰ দিনতেই হওক বা হিতাশ্বৰ শইকীয়াৰ দিনতেই হওক কিমান ৰা মানে তেওঁলোকে দেশ শাসন কৰিছিল নহয় জানো কিন্তু তেতিয়াতো এওঁলোক তেতিয়াতো উকিলসকলে প্ৰতিবাদ কৰিবলগীয়া হোৱা নাছিল নহয়নে বাৰু আৰু ভিডিঅ'টোৰ মাজতে মই কৈ দিওঁ দেই ওচৰতে মানুহ আহি গ'ল কিবা এটা কামৰ কাৰণে আহিলে মোক দেখি দেখা পালে মানে আহি গ'ল আৰু সেইটো কাৰণে কি হ'ল তেওঁলোকৰ লগত কামখিনি সমাপ্ত কৰোঁতে কৰোঁতে সন্ধিয়া হৈ গ'ল আহি পাই গ'লোহি একদম ঘৰত আৰু এতিয়া ঘৰৰ পৰাহে ভিডিঅ'টো বনাইছোঁ দেই এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হয় প্ৰশ্নটো আপোনালোকৰ মনত উদয় হয় নে নহয় নাজানো মোৰ মনত উদয় হয় যদি মামা এপেক্স বেংকৰ লগত দুৰ্নীতিত লিপ্ত নহয়েই তেন্তে হ'লে কি কাৰণে আজি যুৱ ছাত্ৰ পৰিষদৰ সেই ভাতৃ সংগঠনটোৱে প্ৰতিবাদ কৰোঁতে আমাৰ কচকাণ্টৰ পৰা গৈছিল নিউজ কৰিবলৈ আৰু তেওঁক কি কাৰণে লগে লগে প্ৰশ্ন কৰাৰ লগে লগে নি পেলাই পাণবজাৰ থানাত সোমোৱাই ৰাখি থৈ দিছে মানে মাতি পেলাই সোমোৱাই ৰাখিছে অৱশ্যে এতিয়ালৈকে এৰি দিয়া নাই মই যেতিয়ালৈকে ভিডিঅ'টো বনাইছোঁ তেতিয়ালৈকে এৰি দিয়া নাই ইয়াৰ আঁৰত কি ৰহস্য লুকাই আছে আৰু কিবা বুজিবলৈ বাকী থাকিল নে মাজত এটা এটা এইটো বিশ্বজিৎ ফুকন বুলি এটা ওলাইছিলে সেইজনেটোক পূৰা একদম এপেক্স বেক ধ্বংস কৰিছিলে আৰু সেই ধ্বংস কৰা মূল মানুহজনৰ লগত কিন্তু আমাৰ মামাৰ পূৰা লেটি পেটি হয়নে নহয় কওক গতিকে দুৰ্নীতি য'ত আমাৰ মামাও ত'ত আৰু অধ্যক্ষজনৰ কথানো আজি কিবা কম জানো বাৰু দেখিছে নহয় কেনেকৈ লুডু খেলি আছে গতিকে এইবিলাক ভেঁকু ভাওনা কৰি লাভ নাই এইবিলাক ভেকু ভাওনা শেষ এতিয়া মানুহে বুজি পাবলৈ বাকী নাই আৰু আৰু কেইটামানে মোক কি কৈছে জানানে আজি মানে নপ'লেও নোৱাৰি মহেও কামুৰিছে আমাৰ ইয়াত গুৱাহাটীত বহুত মহ গম পাইছেনে কথাকেইটা এনেকৈ কৈছে তেহেঁতেক মানে কমেণ্ট কৰিছে যে মই মানে হেৰি মুছলমান নে কি মই কি জাতৰ সিহঁতক মই কৈছোঁ মই ধুনীয়া কমেণ্ট দিছোঁ আপোনালোকে চাব উত্তৰকেইটা ধুনীয়াকৈ দিছোঁ মই তেহেঁতক কৈছোঁ ইমান দিনে মোৰ পুকৰত কামুৰি কামুৰি টেষ্ট লৈয়ে আছ গতিকে মই হিন্দু নে মুছলমান নে সিহঁতে বাৰু গম নাপায়নে গতিকে আৰুনো কি ক'ম আপোনালোকৰ মাজলৈ আমাৰ লুৰিণজ্যোতি গগৈয়ে কি ক'লে সেইটো আপোনালোকক দেখাইছোঁ আৰু উকিল সন্থাৰ মানে কি বিলাই বিপত্তি নাইকিয়া হৈছে আপোনালোকে চাই লওক চূড়ান্ত চেষ্টা ছাৰ এনেকৈ অ অতি অগণতান্ত্ৰিক মানসিকতাৰে যিধৰণে চৰকাৰ চলাইছে যিধৰণে চৰকাৰে কাম কাজ কৰিছে এইবোৰ কোনো কাৰণতে গ্ৰহণীয় নহয় এটা গণতান্ত্ৰিক প্ৰতিবাদৰ কাৰ্যসূচী আছিল এপেক্স বেংকৰ ব্যাপক অনিয়ম জালিয়াতি দুৰ্নীতিৰ বিৰুদ্ধে অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিয়ে কৰা প্ৰতিবাদ প্ৰতিবাদৰ বাতৰি গ্ৰহণ কৰিবলৈ আৰু তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষক প্ৰশ্ন উত্থাপন কৰিবলৈ যাওঁতে যদি সাংবাদিকক এনেকৈ কৰায়ত্ত কৰে এই ধৰণৰ যি জংঘল ৰাজ চলাব খুজিছে হিমন্ত বিশ্ব শৰ্মা এই যে যিটো স্বেচ্ছাচাৰী শাসন চলাব খুজিছে সেইটো বন্ধ কৰিব লাগিব গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কয় সংবাদ জগতক আৰু এই সাংবাদিকসকলে এনেকে কোনোবা কৃষক প্ৰশ্ন কৰাটোৱে যদি অপৰাধ হয় আৰু যদি প্ৰতিবাদী কাৰ্যসূচী কৰিবলৈ যোৱাৰ বাতৰি সংগ্ৰহ কৰাটো যদি অপৰাধ হয় তেতিয়াহ'লে এই ধৰণৰ তেওঁলোকৰ যি মানসিকতা এই মানসিকতা পৰিহাৰ কৰিব লাগিব এই এই মানসিকতা কোনো কাৰণতে গ্ৰহণীয় নহয় গতিকে আমি আহ যি তেওঁলোকৰ এই তেওঁলোকৰ মানে আৰক্ষী বিভাগৰ যিটো তেওঁলোকৰ সিদ্ধান্ত বা এই যি কাম এইটো বন্ধ কৰিবৰ কাৰণে আহ্বান জনাইছো আৰু আহ যিগৰাকী সাংবাদিকক তেওঁলোকে কৰায়ত্ব কৰি ৰাখিছে বা বঢ়াই ৰাখিছে এ দিলোৱাৰ হুছেইন মজুমদাৰক তেওঁক তাৎক্ষণিকভাৱে মুকলি কৰি দিবৰ কাৰণে আমি তেওঁলোকক দাবী উখাপন কৰিছো এনেকুৱা ধৰণৰ স্ৱেচ্ছাচাৰী শাসন এনেকুৱা ধৰণৰ জংঘল ৰাজ এনেকুৱা ধৰণৰ পুলিচি ৰাজ কোনো কাৰণতে সহ্য কৰা নহ'ব এইবোৰ বন্ধ হব লাগিব অসমত হয় আনফালে আৰু এটা চৰ্চা চলি থকা দেখিবলৈ পোৱা গৈছে এপেক্স বেংকৰ অধ্যক্ষৰ দায়িত্ব যিহেতু শাসকীয় দলৰ এগৰাকী বিধায়ক আছে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিত ফুকন আছে গতিকে হেঁচা থকা বুলি সন্দৰ্ভত কি কব আপুনি শাসকীয় দলৰ হেঁচাতে হৈছে নে কেৱল মাত্ৰ ডম্বুৰু শইকীয়া কেৱল মাত্ৰ এজন ব্যক্তিৰ অভিযোগৰ ভিত্তিতহে এনেকুৱা ঘটনা সংঘটিত হৈছে গতিকে এই অনুষ্ঠানটো তেওঁলোকে এনেকে ইয়াৰ চলি থকা যিবোৰ ব্যাপক দুৰ্নীতি অনিয়ম কেলেংকাৰী এইবোৰৰ বিৰুদ্ধে যদি প্ৰতিবাদ হয় এইবোৰৰ বাতৰি যদি পৰিৱেশন হয় এইবোৰতে যদি চৰকাৰে সংসাই কাৰোবাক এনেকৈ প্ৰতিশোধ মৰা পৰায়ণভাৱে যদি প্ৰতিশোধমূলকভাৱে যদি কাৰোবাক পৰায়ত্ব কৰে ভয় ভাবুকি খুৱায় এইটো কোনো কাৰণতে গ্ৰহণীয় নহয় এইটো কোনো কাৰণতে সহ্য কৰা নহ'ব আৰু যোনে চেয়াৰমেন যোনে থাকক লাগিলে বিধায়ক থাকক শাসকীয় মানে দুৰ্নীতি যদি কৰিছে বিচাৰ সমান সমান হব লাগিব কোনোবাই দুহেজাৰ পাঁচশ খাই কোনোবাই তেওঁলোকে হাত ডঙাই ফটো মৰোৱাব তেওঁলোকে কৰায়ত্ব কৰিব আৰু কোনোবাই কোটি কোটি টকাৰ শৰাধ কৰিব লুণ্ঠন কৰি থাকিব বিজেপি হ'ল বুলিয়ে তেওঁলোকক মনে মনে থাকিব তেওঁলোকৰ প্ৰতি কোনো ধৰণৰ ভূমিকা গ্ৰহণ নকৰিব এইটো কোনো কাৰণতে হব নোৱাৰে গতিকে মুখ্যমন্ত্ৰীৰ সৎসাহস আছে যদি যিগৰাকী ইয়াৰ লগত জড়িত এপেক্স বেংকৰ চেয়াৰমেনেও হওক বিষয়ববীয়া যিসকল আছে তদন্ত ঘোষণা কৰক আৰু যিসকল ইয়াৰ লগত জড়িত দুখী যিহেতু আজি আপোনালোকৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তি আজিৰ দিনটোত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ইয়াৰ পূৰ্বে আপোনালোকে বিভিন্ন সময়ত এই সমগ্ৰ বিষয় সন্দৰ্ভত সৰব হৈ আহিছে আৰু আজি প্ৰতিবাদৰ পাছতেই সাংবাদিকৰ কণ্ঠ ৰুদ্ধ কৰিবৰ বাবে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে আপোনালোকে এই সমগ্ৰ বিষয় সন্দৰ্ভত এপেক্স বেংকৰ ওপৰত উত্থাপিত হোৱা এই অভিযোগ সন্দৰ্ভত পৰৱৰ্তী সময়ত আপোনালোকে কি স্থিতি গ্ৰহণ কৰিব কেনেকুৱা ধৰণৰ আপোনালোকে ভূমিকা পালন কৰিব মূল কথাটো হৈ গ'ল এইটো চৰকাৰে এই কথা ইতিমধ্যে তেওঁলোকে দেখা পাইছে বা ইতিমধ্যে বিভিন্ন বাতৰি সম্প্ৰচাৰ হৈছে গতিকে এপেক্স বেংকৰ তেওঁলোকৰ ইয়াত চলি থকা এইবোৰ যিবোৰ কেলেংকাৰী জালিয়াতি দুৰ্নীতি এইবোৰ তদন্ত কৰি ইয়াৰ লগত জড়িত হৈ থকা যিসকল বিষয়ববীয়া কৰ্মকৰ্তা তেওঁলোকক মুখ্যমন্ত্ৰীয়ে নৰ্থ গুৱাহাটীলৈ নিবই তেতিয়া আপোনাৰ কি অসুবিধা হ'ব আৰু আপুনি কিয় প্ৰতিবাদ কৰিব মোৰ ব্যক্তিগত সুবিধা অসুবিধাৰ প্ৰশ্নই নহয় হেৰি হৈছে হেৰিটেজ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই বিল্ডিংটো হৈছে হেৰিটেজ ধৰোহৰ আৰু ধৰোহৰ ৰক্ষা কৰাটো প্ৰত্যেকজন সচেতন নাগৰিকৰ কৰ্তব্য আপুনি যে ক'লে মুখ্যমন্ত্ৰীয়ে নিবই তাৰ বিপৰীতে মই ক'ম আমি নিবলৈ নিদিওঁৱেই আমি গুৱাহাটী হাই কৰ্ট ইয়াৰ পৰা স্থানান্তৰ কৰিবলৈ নিদিওঁ আমি গুৱাহাটী হাই কৰ্ট ইয়াৰ পৰা স্থানান্তৰ কৰিবলৈ নিদিওঁ গতিকে এয়া আমাৰ আমাৰ কণ্ঠস্বৰ আৰু মুখ্যমন্ত্ৰীয়ে যদি আমাৰ কণ্ঠস্বৰৰ বিৰুদ্ধে যাব বিচাৰিছে তেতিয়াহ'লে আমি মুখ্যমন্ত্ৰীকো মুখ্যমন্ত্ৰী হৈ থাকিবলৈ নিদিওঁ মুখ্যমন্ত্ৰীয়ে যদি আন্দোলনক গুৰুত্ব নিদিয়ে তেতিয়াহ'লে মুখ্যমন্ত্ৰীয়ে তেখেতে নিজৰ ভৰিত নিজে উদ্ধাৰ মাৰিছে কাৰণ তেখেতক মুখ্যমন্ত্ৰী বনাইছে কোনে মুখ্যমন্ত্ৰী বনাইছে অসমৰ ৰাইজে গতিকে সেই কথাষাৰ যদি তেখেতে পাহৰি যায় এয়াতো গণতন্ত্ৰ হয় ন এইয়া ৰাজতন্ত্ৰটো নহয় এয়া গণতন্ত্ৰ হয় ৰাইজেই ৰজা গণতন্ত্ৰত একেবাৰে সৰ্বশক্তিমান আটাইতকৈ ডাঙৰ শক্তি কাৰ হাতত আছে ৰাইজৰ হাতত আছে গতিকে নিৰ্বাচন সমাগত গতিকে ৰাইজে প্ৰত্যুত্তৰ নিশ্চয় নিৰ্বাচনত দিব গতিকে মই ভাবোঁ মুখ্যমন্ত্ৰীয়ে তেখেত এজন চতুৰ ব্যক্তি এজন চতুৰ ৰাজনীতিবিদ ৰাইজৰ দাবীসমূহক আওকাণ কৰাৰ নিচিনা এটা গুৰুতৰ ভুল তেখেতে চাগে নকৰিব আৰু নকৰাটোকে কামনা কৰোঁ কাৰণ তেখেত এজন তেখেত এজন সুদক্ষা ব্যক্তি বহুত ভাল কাম কৰিব পৰা কেপাচিটি তেখেতৰ আছে গতিকে এনেধৰণে ৰাইজক অসন্তুষ্ট কৰি কৰি যদি তেখেতে গৈ থাকে তেতিয়াহ'লে তেখেতে যিবোৰ ভাল কাম কৰিলেহেঁতেন মুখ্যমন্ত্ৰী হৈ থাকি সেইবিলাকো অসমৰ ৰাইজে উপহাৰ নাপাব কাৰণ তেখেত যদি মুখ্যমন্ত্ৰী হৈ নাথাকে তেখেতে ক'ব যে এইটো এটা ভাল কাম মই জুডিচিয়েল কেম্পাছ এটা কৰিম নৰ্থ গুৱাহাটীত কি বেয়া কামটো হৈছে শুনক ঐতিহ্য ধৰি ৰখাটো প্ৰত্যেকজন সচেতন নাগৰিকৰ কৰ্তব্য আৰু প্ৰত্যেক সচেতন মানে হেৰিঅৰ ৰাইজৰ দায়িত্বত থকা প্ৰশাসনৰ কৰ্তব্য এতিয়া মই অলপতে শ্বেক্সপিয়াৰৰ ঘৰৰ পৰা আহিলোঁ কিমান হাজাৰ পুৰণি ঘৰ আপুনি দেখিলে আচৰিত হ'ব মই মোৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছোঁ এই ঘৰটোৰ যিবোৰ খেৰৰ ঘৰ আছিলে খেৰবোৰ বেয়া হৈ যায় বুলি খেৰবোৰ লেমিনেট কৰিছে কিন্তু সংৰক্ষণ কৰি ৰাখিছে আৰু আমাৰ ইয়াত ঐতিহ্যমণ্ডিত ঘৰসমূহ ভাঙি তাত ব্যৱসায়িক স্বাৰ্থত কিবা কৰাৰ পৰা কৈছে আচ্ছা মই এটা কথা সুধিব বিচাৰিছোঁ এই হাইক'ৰ্টখন তালৈ স্থানান্তৰ কৰি ইয়াত কি কৰিব ইয়াত কি কৰিব সেই প্ৰশ্নটোৰ উত্তৰটো দিয়ক আমাৰ এই যে গুৱাহাটী চেণ্টাৰৰ মাজৰ মাটিখিনি য'ত আমাৰ হাইক'ৰ্টখন আছে উচ্চ ন্যায়ালয়খন আছে গোটেই নৰ্থ ইষ্টৰ মানুহে আহি ইয়াত কেছ কৰে এইখন বাৰু তেখেতে আমাৰ ভালৰ কাৰণে স্থানান্তৰ কৰিব জুডিচিয়েল কেম্পাছ বনাব মানি লৈছোঁ এই মাটিখিনি কাক দিব এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ দিয়ক মই ভাবোঁ এই প্ৰশ্নটোৰ অন্তৰালত যিটো ৰহস্য লুকাই আছে সেই ৰহস্যটো আমি সকলোৱে অনুসন্ধান কৰা উচিত বিশেষকৈ আপোনালোকৰ দৰে মিডিয়া পাৰ্চনসকলে অনুসন্ধান কৰা উচিত এই মাটিখিনি কাক দিয়াৰ স্বাৰ্থত এনেধৰণৰ এটা সিদ্ধান্ত ল'বলৈ মুখ্যমন্ত্ৰী মহোদয় গৈ আছে নিশ্চয় দেখিলে নহয় নাই আমাৰ লুৰিণজ্যোতি গগৈৰ কথাও দেখিলে কি কৈছে আৰু এই উকিল সন্থাৰ মানে বিলাই দেখিছে কি হৈ আছে নহয় জানো গতিকে তেওঁলোকো এতিয়া আৰু ৰখি হাত সাৱটি বহি নাথাকে মনত ৰাখিব দেই গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকে কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই